নমস্কাৰ, মই গৌৰৱ। মোৰ আজিৰ কবিতা নাট্যকাৰ। নাট্যকাৰ মই জন অৰণ্যৰ এই ৰংগমঞ্চত পালন কৰিছোঁ অলেখ চৰিত্ৰ। এয়াই মোৰ শিল্প। তুমি আহিছা যদি অলপ ৰৈ যোৱা, মোৰ হেঁপাহৰ ৰচনাবোৰ অলপ পঢ়ি চোৱা। দুখ বেদনা ভেদি বহুদূৰ আহি পালোঁ, তোমাৰ অভিমানে আৰু আঘাত নকৰে মোক। দেখিছোঁ জীৱনৰ হেজাৰ সৈন্য বাহিনীৰ নিৰলস যাত্ৰা, দেখিছোঁ নগৰৰ উন্মাদনাৰ বাটত। অভিনয় কৰিছোঁ মই বাৰে বাৰে আৰু ৰচনা কৰিছোঁ এই জীৱনৰ নাটক। ৰচনা কৰিছোঁ মই জীৱনৰ নাটক।